মহারাজ ও কায়া মহারাজ অকলে অকলে কি ভাবি আছা দেহৰ পায়ে বুঝায় জীৱন সংগ্ৰামী নাই তাৰ একোৱে চিন্তাৰ কাৰণ উপহাৰ নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কিনো বাৰু ভাবিলি মাজে মাজে থাকা তুমি অকলে অকলে কাণ্ড মাতৃসমে ভাতৃগণ স্বর্গ দিগ্বিজয় পেত দেবতার প্রতিরোধর বাবে জননী আছে তোমার প্রায় এইভাবে আজি মই অতিকে চিন্তিত হৈছো কি কলা মহারাজ বিশ্বজয়ী কামনা আজি দানৱ ৰাজৰ মহারাজ মিনতিকে জনাও যাতে ৰং অভিযান এতিয়াও কৰা বাৰু অধমূৰে অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগত আনিব প্ৰখ্যাত যদি বন্ধ কৰি দিওঁ এই অভিযান তুমি কোৱা মতে ৰবতে কুখ্যাতি ফলাতেই দানৱ সমাজৰ অপৰ্যাপ্তি জ্ঞান দানৱৰ যশ গৌৰৱ নিশ্চয় আনিব পাৰে পৰম সৰকাৰী জন্ম দৈত্যৰ কুলত কোনেও মনোৰঞ্জন কৰিব কুখ্যাতি কৰাৰ পক্ষ জীৱনেই নকৰক লাগে যিদিনা জন্ম হৈ কোনো দৈত্যৰ কুলত সেই দিন ধৰি দিন বুলি দেশ বুলি অনন্ত দানৱ বুলি পুৰতেই বিদূৰ কৰে সেই স্বাৰ্থপৰ দেৱতা সমাজে তথাপি মহাৰাজ বন্ধ কৰা এই অভিযান নতুবা ধ্বংস হ'ব দৈত্যকুল নিজ কৰ্ম ফলে বীৰৰ ৰমণী হৈ যুদ্ধৰ নামত ইমান কম্পমান আগেইতো নাছিল জানা ইমান ভয়াতুৰ বুলি দানৱৰ ৰাজপ্ৰতিষ্ঠানী নবুজিবা ভুল তুমি দানৱীশ্বৰ বীৰৰে তুমি দামহী বীৰৰ ৰমণী যুদ্ধৰ নামত মই কাহানিও নহংকাৰৰ সেইবুলি অধৰ্মৰে অভিযান কিবা কৰে কৰো সমৰ্থ অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামন্ত্ৰ কৰি স্বামী ধ্বংস হ'ব ধ্বংস হ'ব তুমি নিজে দৈত্য সৃষ্টি হলে ধ্বংস হবই জন্ম হলে মৃত্যু হবই জানে সকলোৱে ভাষা কৰা বিশ্বজয়ী এই হিৰণ্য কপিপুৰে জগত আছে যত ভকত বৈষ্ণৱ আছে যত সেই অতিথি নিৰঞ্জন এফালৰ পৰা সকলোকে কৰিব ধ্বংস কালি দেৱ মাতা অতিথিয়ে চকুৰ টুকিব তথাপিও ভয় নাই সেই হিৰণ্যৰ অন্তৰত অতিথিৰ সেই সোণৰ হৰত ধূলিৰ লগত মিহলাই ওলোৱা দানৱৰ ভিতৰি পতাকা
চন্দ্র উচ্চ নৈকট্যাধি অকৌশলে মরে দেখতে হয়